নমস্কার মহোদয় এই মুহূর্তে আপোনালোকৰ বাবে এটা ব্রেকিং নিউজ লৈছো মৰিগাঁও এবাৰ মৌমাখিৰ আক্ৰমণত মৃত্যু হৈছে এজন ব্যক্তি মৌমাখিয়ে সানি ধৰিছিল ব্যক্তিজনক আৰু শৰীৰৰ বিভিন্ন প্ৰান্তত প্ৰায় প্ৰত্যেকটো অংগতে সৰ্ব শৰীৰতে আক্ৰমণ কৰে মৌমাখি আৰু যাৰ ফলত মৃত্যু হৈছে এজন ব্যক্তিৰ মৰিগাঁও চহৰৰ মাজমজিয়াত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা আৰু আহত হৈছে কেইবা গৰাকী কৈ লো মৰিগাঁও এই মৰিগাঁও চহৰৰ মাছবজাৰত আজি দিনটো কিছু সময় পূৰ্বে সংঘটিত হোৱা মৌমাখিৰ আক্ৰমণৰ এই ঘটনাই এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছে সমগ্ৰ অঞ্চলতে আৰু মৌমাখিৰ আক্ৰমণতে প্ৰাণ হেৰুৱাইছে এজন ব্যক্তিয়ে সবিস্তাৰে এই মুহূৰ্তত লৈ আহিব বিচাৰিছোঁ আপোনালোকৰ বাবে আমি জনাই আছো মৰিগাঁও চহৰৰ মাছমজিয়াত সংঘটিত হৈছে এক ভয়ংকৰ ঘটনা আৰু মৌমাখিৰ আক্ৰমণত প্ৰাণ হেৰুৱাইছে এজন ব্যক্তিয়ে মৃত ব্যক্তিজনৰ নাম দীপক নন্দী বুলি জানিব পৰা গৈছে আৰু মৰিগাঁৱৰ হোটেল কোৱালিটিৰ স্বত্বাধিকাৰী আছিল দীপক নন্দী আৰু মৌমাখিৰ আক্ৰমণত আহত হৈছে বহুকেইগৰাকী লোক ইতিমধ্যে আহতসকলক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে বুলি জানিব পৰা গৈছে কিন্তু এজন ব্যক্তি মৃত্যু হৈছে এই ভয়ংকৰ ঘটনাত মৌমাখিৰ আক্ৰমণতে মৰিগাঁও চহৰৰ মাছমজিয়াত মৌমাখিয়ে আক্ৰমণ কৰিছিল আৰু আক্ৰমণৰ ফলতেই মৃত্যু হৈছে দীপক নন্দী নামৰ এজন ব্যৱসায়ী মৰিগাঁৱৰ হোটেল কোৱালিটিৰ স্বত্বাধিকাৰী আছিল দীপক নন্দী আৰু মৌমাখিৰ আক্ৰমণত ইতিমধ্যে বহুকেইজন লোক আহত হৈছে বুলি জানিব পৰা গৈছে আহতসকলক ইতিমধ্যে চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে আজি বিগত দুই তিনিদিন ধৰি মৰিগাঁও চহৰৰ মাছমজিয়াত মৌমাখিয়ে সন্ত্ৰাস চলাই আছিল আৰু মৌমাখিৰ এটা বৃহৎ দলে চানি ধৰিছিল দীপক নন্দী নামৰ ব্যক্তিজনক আৰু সৰ্বশৰীৰতে আক্ৰমণ কৰিছিল দীপক নন্দীৰ আৰু দীপক নন্দীৰ মৃত্যু হৈছে ইতিমধ্যে মৌমাখিৰ ভয়ংকৰ আক্ৰমণত প্ৰাণ হেৰুৱাইছে হোটেল কোৱালিটিৰ স্বত্বাধিকাৰী দীপক নন্দীয়ে আৰু আহত হৈছে বহুসংখ্যক লোক আহতসকলক ইতিমধ্যে চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে বুলি জানিব পৰা গৈছে আৰু এই ঘটনা মৰিগাঁও চহৰৰ মাছমজিয়াতে সংঘটিত হৈছে মৌমাখিয়ে চানি ধৰিছিল দীপক নন্দী নামৰ ব্যৱসায়ীগৰাকীক আৰু মৌমাখিৰে ভয়ংকৰ আক্ৰমণত প্ৰাণ হেৰুৱাইছে দীপক নন্দী আৰু উল্লেখ্য যে মৰিগাঁৱৰ এখন অতিকৈ পুৰণি হোটেল হোটেল কোৱালিটিৰ স্বত্বাধিকাৰী আছিল দীপক নন্দী আৰু মৌমাখিৰ আক্ৰমণত দীপক নন্দী নিহত হোৱাৰ উপৰিও আহত হৈছে বহু সংখ্যক লোক আৰু ইতিমধ্যে আহতসকলক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে বুলি জানিব পৰা গৈছে আৰু আৰক্ষীৰ প্ৰশাসনৰ লোক ঘটনাস্থলীত উপস্থিত হোৱা সকলোকে সতৰ্ক কৰি দিছে কিয়নো মৌমাখিৰ এটা বৃহৎ দলে সন্ত্ৰাস চলাই আছে মৰিগাঁও চহৰৰ মাছমজিয়াত গতিকে আৰক্ষীৰ লোক উপস্থিত হোৱা সকলোকে সতৰ্ক কৰি দিছে আৰু এই ভয়ংকৰ ঘটনাত প্ৰাণ হেৰুৱাইছে দীপক নন্দী নামৰ এজন ব্যৱসায়ীয়ে